জাগিৰোডত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ নগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে জাগি ভকতগাঁও জিলা পৰিষদ আৰু মণ্ডল কংগ্ৰেছ কমিটিৰ নিৰ্বাচনী কাৰ্যালয় মুকলি কৰে সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰীক সমালোচনা প্ৰদ্যুৎ বৰদলৈ তেওঁ কয় কংগ্ৰেছে কেইখন আসন লাভ কৰিব সেয়া তেওঁলোকে এতিয়াই ক'ব নোৱাৰে কাৰণ তেওঁলোকৰ ই ভি এমৰ সৈতে সম্পৰ্ক নাই অৱশ্যে এইবাৰ শক্তিশালী ৰূপত আত্মপ্ৰকাশ ঘটিব কংগ্ৰেছৰ এই মন্তব্য প্ৰদ্যুৎ বৰদলৈ চাওক কংগ্ৰেছ দলে আমি হিমন্ত বিশ্ব শৰ্মাৰ দৰে ই ভি এমৰ লগত আমাৰ কোনো কানেকশ্যন নাই গতিকে আমি কৈ দিব নোৱাৰোঁ যে ইমানখন আসন পাম কিন্তু ৰাইজে যিটো সহানুভূতি ৰাইজে যিটো সঁহাৰি আমাক দিছে এটা কথা মই স্পষ্ট কৰি দিব পাৰোঁ যে চৈধ্যখন আসনৰ ভিতৰত আমি বৰ শক্তিশালীভাৱে এইবাৰ আত্মপ্ৰকাশ কৰিম অসমত তেজপি আপোনালোকে জানে তেজোখাই মানুহৰ পৰা নিৰি মানুহৰ পৰা আৰু লগে লগে দেহৰ বৰণটো সলাই থাকে এতিয়া এই হিমন্ত বিশ্ব শৰ্মাই ইমান দিনে দুহেজাৰ ষোল্লৰ পৰা যেতিয়াৰ পৰা তেওঁ বিহ বিজেপি জইন যোগদান কৰিলে দুহেজাৰ পোন্ধৰৰ পৰা তেওঁ বাৰে বাৰে কেৱল মুছলিমসকলক তেওঁ অপমানেই কৰি আহিছে বাৰে বাৰে এতিয়া এটা দিনো নাই তেওঁ হিন্দু মুছলমানৰ এই ধৰ্মীয় মেৰীকৰণৰ ৰাজনীতি তেওঁ এই অসমত এনেকুৱা ভাৱে উৎকট সাম্প্ৰদায়িক ৰাজনীতি তেওঁ কৰি আহিছে আৰু বাৰে বাৰে তেওঁ কয় যে মিয়াৰ ভোট নালাগে এতিয়া চাওকচোন হঠাতে দেহৰ বৰণ সলাই সিদিনাখন নগাঁৱলৈ আহিছে তেওঁ এতিয়া ভক্তিত গদ গত তেওঁ কৈছে যে ভূঞাৰ ভোট আমাক লাগিব গতিকে আচলতে আমাৰ পলিটিচিয়ানবিলাকক ৰাইজে সেইকাৰণে বেয়া পায় ৰাইজে এনেকৈ এইকাৰণে বেয়া পায় যে পলিটিচিয়ানবিলাকৰ নিজস্বতা বোলাটোও নাথাকে আৰু স্বাৰ্থ অনুসৰি তেওঁলোকে দেহৰ বৰণ সলনি কৰে